এসময়ত গান বুলি ক'লে কেছেটৰ কথাই মনলৈ আহিছিল। কণমানি টেপ ৰেকৰ্ডাৰ এটাত কেছেট ভৰাই গীত শুনাৰ আমেজেই বেলেগ আছিল। তেতিয়া প্ৰিয় গীতৰ কেছেট কিনিবলৈ বহুতে পইচা সাঁচিছিল, কেছেট সংগ্ৰহ কৰিছিল আৰু দোকানবোৰতো আকৰ্ষণীয় কভাৰেৰে কেছেটবোৰ সজাই থোৱা হৈছিল। কেছেটৰ লগত জড়িত অসমৰ আন এটা অন্যতম প্ৰতিষ্ঠান আছিল মিউজিক মেকাৰ্ছ। অসমৰ সংগীত জগতখনলৈ বহু জনপ্ৰিয় আৰু সৰ্বকালৰ শ্ৰেষ্ঠ গীত উপহাৰ দি যোৱাত মিউজিক মেকাৰ্ছৰ অৰিহণা আছিল অন্যতম। মিউজিক মেকাৰ্ছৰ স্বত্বাধিকাৰী প্ৰয়াত বীৰেণ দাসদেৱে যিদৰে চিৰসেউজ গীত নিৰ্মাণত গুৰুত্ব দিছিল, সেইদৰে বহু শিল্পীক প্ৰতিষ্ঠা লাভৰ সুবিধা দিছিল। এই ক্ষেত্ৰত অসমৰ জিতুল সোণোৱাল আৰু ডক্টৰ সংগীতা কাকতিৰ নাম বিশেষভাৱে ল'ব পাৰি। অসমৰ এগৰাকী বিশিষ্ট সংগীত শিল্পী ডক্টৰ সংগীতা কাকতিয়ে মিউজিক মেকাৰ্ছৰ বেনাৰত গোৱা গীতসমূহ অসমৰ সংগীত জগতত সদায় চিৰসেউজ হৈ থাকিব। পুনে ইউনিভাৰ্চিটিত ইংৰাজী সাহিত্যত এম.এ. পঢ়ি থাকোঁতে মিউজিক মেকাৰ্ছৰ আমন্ত্ৰণ লাভ কৰি মুম্বাইত গীতৰ ৰেকৰ্ডিং কৰোঁতে বহু প্ৰতিষ্ঠিত শিল্পীক লগ পাইছিল ডক্টৰ সংগীতা কাকতিয়ে। নমস্কাৰ, পোনপ্ৰথমে মই সমূহ দৰ্শকলৈ মোৰ আন্তৰিক সশ্ৰদ্ধ প্ৰণাম যাচিছোঁ। আজি আপোনালোকৰ মাজলৈ আহিছোঁ মোৰ জীৱনৰ কিছুমান ভাল লগা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ। মোৰ এই দীঘলীয়া সংগীত যাত্ৰাত মোৰ সৌভাগ্য ঘটিছিল মুম্বাইৰ নিচিনা এখন সুন্দৰ ঠাইত গীত পৰিৱেশন কৰাৰ, গীত ৰেকৰ্ডিং কৰাৰ সৌভাগ্য ঘটিছিল আৰু বহুতো ডাঙৰ ডাঙৰ ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰা অভিজ্ঞতা, লগতে বহুতো প্ৰতিভাজখা প্ৰসিদ্ধ শিল্পীসকলৰ লগত ভাৱৰ আদান প্ৰদান, লগতে মই একেলগে তেওঁলোকৰ লগত কণ্ঠদান কৰাৰ অভিজ্ঞতা, সেইবোৰ কথা আপোনালোকৰ আগত আজি চমুকৈ অকণমান কওঁ বুলি ভাবিছোঁ। মই যেতিয়া পুনা ইউনিভাৰ্চিটিত এম.এ. পঢ়ি আছিলোঁ ইংৰাজী সাহিত্যত, সেইখিনি সময়তে মোৰ সৌভাগ্য ঘটিছিল আমাৰ অসমৰ এটা ডাঙৰ কেছেট প্ৰতিষ্ঠান মিউজিক মেকাৰ্ছৰ আমন্ত্ৰণ লাভ কৰিবলৈ। সেইখিনি সময়ত মিউজিক মেকাৰ্ছৰ প্ৰতিষ্ঠাপক বীৰেণ দাস তেখেত আমাৰ ঘৰলৈ আহিছিল আৰু আমাক অনুৰোধ কৰিছিল, আমাক ৰিকুৱেষ্ট কৰিছিল যে তেখেতে কেছেট উলিয়াব, এলবাম উলিয়াব, মুম্বাইত ৰেকৰ্ডিং হ'ব আৰু মুম্বাইৰ ডাঙৰ ডাঙৰ শিল্পীসকলক লৈ তেওঁ ৰেকৰ্ডিং কৰিব। আৰু যেতিয়া মই এই আমন্ত্ৰণ পালোঁ মোৰ ইমানেই ভাল লাগিছিল, মই আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ। সেইখিনি সময়ত 1990 চনৰ কথা, সেইখিনি সময়ত ঠিক 89ত তাৰ আগে আগে কায়ামত সে কায়ামত তক সেই চিনেমাখন যথেষ্ট জনপ্ৰিয় হৈছিল আৰু তাত পাপা কেহতে হে সেই গানটোৰ কাৰণে উদিত নাৰায়ণ ৰাতাৰাতিৰ ভিতৰতে ষ্টাৰ হৈ পৰিছিল। তেখেতে মোক কৈছিলে যে তুমি উদিত নাৰায়ণৰ সৈতে ডুৱেট গাব লাগিব। এই কথাটো শুনি মই ইমানেই এক্সাইটেড হৈ গ'লোঁ, সেই গোটেই ৰাতি সেইদিনাখন মোৰ টোপনিয়ে নাহিল ফূৰ্তিতে। 1991 চনত নিৰিবিলি গধূলি এলবাম মুক্তি পোৱাৰ লগে লগে শ্ৰোতাৰ মাজত জনপ্ৰিয় হয়। মই মুম্বাইলৈ গ'লোঁ, ষ্টুডিঅ' বিটছত আমাৰ ৰেকৰ্ডিংসমূহ হৈছিলে। নিৰিবিলি গধূলি আৰু অঞ্জনা এই দুটা এলবামৰ ৰেকৰ্ডিং একেলগে হৈছিলে, একে সময়তে ষ্টুডিঅ' বিটছত হৈছিলে। আৰু ষ্টুডিঅ' বিটছ হৈছে সংগীত গজল প্ৰখ্যাত সংগীত শিল্পী হৰিহৰণ আৰু জনি মুখাৰ্জী তেওঁলোকৰ ষ্টুডিঅ'। সেইখিনি সময়ত ৰেকৰ্ডিঙৰ সময়ত দুয়োজন শিল্পী প্ৰায়ে আহি আছিলে আৰু আমি তেওঁলোকক খুব ওচৰৰ পৰা লগ পাইছিলোঁ, খুবেই ভাল লাগিছিল। নিৰিবিলি গধূলিত মই দুটি গীতত কণ্ঠদান কৰিছিলোঁ, এটি হ'ল যায় বাহিৰ ফুৰে যমুনা ধুৱাই আৰু আনটো হৈছে উদিত নাৰায়ণৰ সৈতে তোমাৰ মৰমতে মন মোৰ দহিছে। এই এলবামৰ যায় বাহিৰ ফুৰে যমুনা ধুৱাই শীৰ্ষক গীতটো সৰ্বকালৰ জনপ্ৰিয় গীত। যায় বাহিৰ ফুৰে যমুনা ধুৱাই এই গীতটিৰ কথা সুৰ হীৰেণ গোহাঁই, আৰু গীতটিৰ সংগীত ব্যৱস্থাপনা আছিলে উস্তাদ তৌফিক কুৰেশ্বী আৰু পীযুষ কানোজিয়া, দুয়োজনে মুম্বাইৰ প্ৰখ্যাত সংগীত শিল্পী। আৰু উস্তাদ
তৌফিক কুৰেশ্বী হ'ল ওস্তাদ আল্লাহ খাজীৰ পুত্ৰ আৰু ওস্তাদ জাকিৰ হুছেইনৰ তেখেত ভাতৃ। এই গীতটিত তেখেতেই তবলা সংগত কৰিছিল আৰু বাঁহী বজাইছিল প্ৰখ্যাত সংগীত শিল্পী বাঁহীবাদক ৰণু মজুমদাৰে। আৰু ইয়াত যিসকল শিল্পীয়ে বাদ্যযন্ত্ৰত সহায় কৰিছিল প্ৰত্যেকজনে একো একোজন বিখ্যাত সংগীত শিল্পী বিখ্যাত বাদ্যযন্ত্ৰী। একো একোপাত আমি ক'বলৈ গ'লে ওস্তাদ বুলি ক'ব পাৰোঁ, চিতাৰ, গীটাৰ, তাবলা, ভায়লিন সকলো ধৰণৰ বাদ্যযন্ত্ৰ বজোৱা হৈছিল। মই এই গীতটি অকণমান গাই দিছোঁ। নিৰিবিলি গধূলি এলবামৰ আন এটা জনপ্ৰিয় গীত তোমাৰ মৰমে মন মোৰ দহিছে। গীতটিৰ কথা বিজয় দুৱৰাৰ আৰু সুৰ জয়ন্ত দাসৰ। নিৰিবিলি গধূলি এলবামত মই কণ্ঠদান কৰা আন এটি গীত হৈছে তোমাৰ মৰমতে মন মোৰ দহিছে। গীতটিৰ কথা বিজয় দুৱৰা আৰু সুৰ জয়ন্ত দাসৰ। আৰু এই গীতটিত সংগীত কৰিছিল চাৰ্লছ এছ ফাজ। তেখেতো মুম্বাইৰে আৰু ষ্টুডিঅ' বিটছত ৰেকৰ্ডিং হৈছিলে। আৰু এই গীতটি মই উদিত নাৰায়ণৰ সৈতে যেতিয়া কণ্ঠদান কৰিছিলোঁ তেতিয়া মোৰ মানে কেনেকুৱা লাগিছিল মই ভাষাৰে বুজাব পৰা নাছিলোঁ। আৰু তেখেত ইমানেই টেলেণ্টেড আৰু তেখেতে ইমানেই আমাক প্ৰশংসা কৰিছিল। আৰু মুম্বাইৰ শিল্পীসকলে আচলতে খুব সুন্দৰকৈ তেওঁলোকে প্ৰশংসা কৰিব জানে, খুব আমাক উৎসাহ যোগাইছিল। আৰু গীতসমূহ সুৰ কথা এইবিলাকক লৈ পেলাই তেখেতে আমাক খুব প্ৰশংসা কৰিছিল। আৰু গীতটো তেখেতক শিকাইছিলে জিতুল সোণোৱালদাই। সেই কথাবোৰ আজি খুব মনলৈ আহিছে। আৰু উদিত নাৰায়ণে অতি সুন্দৰ গায়। তেওঁ খুব কম সময়ৰ ভিতৰতে শিকি পেলাই গীতটি গাইছিলে। মই অকণমান গাই দিছোঁ। মুম্বাইৰ জগজিৎ সিং, লতা মংগেশকৰৰ দৰে সংগীত তাৰকাৰ সান্নিধ্যলৈ আহিছিল ডক্টৰ সংগীতা কাকতি। নিৰিবিলি গধূলিৰ পিছত অঞ্জনা, অপৰূপা, প্ৰতীক্ষা আদি আটাইবোৰ এলবাম আৰু গীত জনপ্ৰিয় হৈছিল। সংগীত জগতলৈ এনে অতুলনীয় অৱদানৰ বাবে মিউজিক মেকাৰ্ছৰ নাম অসমৰ সংগীত ইতিহাসত সৰ্বকালৰ বাবে ৰৈ যাব। বিশেষ প্ৰতিবেদন, ডিজিটেল ডেস্ক, Reach time.